আসলে বিপণন ক্ষেত্রত প্রত্যেক বছরে আহো আর বাইদ সকলে ইমান একেলগে বনায় ইমান ধুনিয়া কই কাইলে পা যেহেতু না থাকিম গাঁৱত থাকিম আজি দিন তো অকমান গুয়াহাটির যেটো পরিবেশ সাবলেও আহিলো লগতে এওলোকৰ হাতৰ পিঠা বহু বছৰ পা খাই আহিছো তৰে কালি গাঁৱৰ হোৱা দিলম আজি এওলোকৰ হাতৰ খোৱা দিলো মানে গাঁৱত নিজে বনাব পিঠা নিজে বনাম আজি এখানে বাইদৰ লগত বাইদৈ মই একেলগে বনাইছো আৰু এটো আসলে অসমীয়াৰ বাবে যেটো উঠা যেটো হেপা ভোগালি হল ভোগৰ গতিকে নিশ্চয়কৈ সকলোৱে পিঠা পনা বনাই বা ধুনীয়াকৈ একেলগে খোৱাৰ যিটো আনন্দ সেই আনন্দ সঁচাকৈ গাঁৱতহে আচলতে ইয়াৰ প্ৰকৃত আনন্দ উপভোগ কৰিব পাৰে বাইদেউক মই অথনিৰ পৰা কৈছো বোলো বাইদেউ মোৰ পিঠাখিনিত কিন্তু অকণ নাৰিকল বেছিকে দি দিম বেছি হল নেকি বাইদেউ আপুনি বনোৱাৰ দৰে বাইদেউ বনাব পাৰিছেনে মই সকলোকে অনুৰোধ কৰিছো আহাৰগুৰি মহযুঁজত আহিব আৰু এই বছৰ খুব ভাল লাগিছে যে সুন্দৰকৈ পাতিবলৈ সকলোৱে উৎসাহিত কৰিছে আৰু সকলোৱে সমৰ্থনো কৰিছে এইটো আচলতে আহতগুৰিবাসীৰ বাবে আবেগ মহৰ যুঁজখন আৰু খুব সুখী আৰু গাঁৱৰ ৰাইজৰ লগত উপভোগ কৰিম আটাইকেইদিন মই তাতে থাকিম সকলোকে আমন্ত্ৰণ কৰিছো আচলতে বিপণন ক্ষেত্ৰত প্ৰত্যেক বছৰে আহো আৰু বাইদেউসকলে ইমান একেলগে বনাই ইমান ধুনীয়াকৈ কাইলৈ পৰা যিহেতু নাথাকিম গাঁৱত থাকিম আজিৰ দিনটো অকণমান গুৱাহাটীৰ যিটো পৰিৱেশ চাবলৈও আহিলোঁ লগতে এওঁলোকৰ হাতৰ পিঠা বহু বছৰৰ পৰা খাই আহিছো গতিকে কালি গাঁৱৰ সোৱাদ ল'ম আজি এওঁলোকৰ হাতৰ সোৱাদ ল'ম মানে গাঁৱত নিজে বনাব পিঠা নিজে বনাম আজি এইখানে বাইদেউৰ লগত বাইদেউ মই একেলগে বনাইছো আৰু এইটো আচলতে অসমীয়াৰ বাবে যিটো উৎসাহ যিটো হেঁপাহ ভোগালি হল ভোগৰ গতিকে নিশ্চয়কৈ সকলোৱে পিঠা পনা বনাই বা ধুনীয়াকৈ একেলগে খোৱাৰ যিটো আনন্দ সেই আনন্দ সঁচাকৈ গাঁৱতহে আচলতে ইয়াৰ প্ৰকৃত আনন্দ উপভোগ কৰিব পাৰে বাইদেউক মই অথনিৰ পৰা কৈছো বোলো বাইদেউ মোৰ পিঠাখিনিত কিন্তু অকণ নাৰিকল বেছিকে দি দিম বেছি হল নেকি বাইদেউ আপুনি বনোৱাৰ দৰে বাইদেউ বনাব পাৰিছেনে মই সকলোকে অনুৰোধ কৰিছো আহাৰগুৰি মহযুঁজত আহিব আৰু এই বছৰ খুব ভাল লাগিছে যে সুন্দৰকৈ পাতিবলৈ সকলোৱে উৎসাহিত কৰিছে আৰু সকলোৱে সমৰ্থনো কৰিছে এইটো আচলতে আহতগুৰিবাসীৰ বাবে আবেগ মহৰ যুঁজখন আৰু খুব সুখী আৰু গাঁৱৰ ৰাইজৰ লগত উপভোগ কৰিম আটাইকেইদিন মই তাতে থাকিম সকলোকে আমন্ত্ৰণ কৰিছো।